ৰাতিপুৱাৰ সময়খিনি তাক বুকুতে লৈ চুমাই দি খাই বিছনাখন এৰো, কাৰণ দিনটিৰ বাবে ল'ৰাটিক এনেকৈ থৈ যাওঁ যিহেতু একেবাৰে সৰু ন, এবছৰীয়াহে সি। আৰু মাকবিলাকেহে জানে যে কেঁচুৱা এটা গেৰি যোৱাটো কিমান এটা মনটো বেয়া লাগি থাকে। তেনেকৈ মোৰ দিনটো আৰম্ভ হয়। বিভিন্ন কামৰ মাজেৰে মই এয়া স্কুললৈ ওলাওঁ, অকণমান ষ্টাইল কৰিও ওলাওঁ। আৰু গাড়ী ওলাইছে, কোনোবা দিনা যোৱাৰ সময়ত ককাকৰ কোচত উঠি থাকে, মই বাইৰে দিওঁ সিও দিয়ে। আৰু কোনোবা দিনা আকৌ তাক আইতাকৰ কোচত লৈ গাড়ীতে স্কুললৈ যাওঁ। এইবিলাক যাব হেৰি বাহনালে, এইবিলাক যাব মৰিয়নি তিতাব। মোৰ মেজিক খন কত গল, কত গল, কত গল, কত গল, এইবোৰ এতিয়া এইখন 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 এইবোৰ এতিয়া। এফালে মই স্কুললৈ যাওঁ আৰু আনফালে তাৰ প্ৰথমটো খাদ্য আৰম্ভ হয়। যিহেতু মানে মুখখন শুকাই থাকে ন, তো আমি পানী গিলাচ খালে আমাৰ ভাল লাগে, সেইকাৰণে আইতাকে তাক প্ৰথমতেই লেক্টোজ এণ্ট্ৰি দিয়ে তাৰ টেষ্টেজ অনুযায়ী। প্ৰথমতে সেইটো পূৰা বইল কৰি লওঁ চাফ চিকুণৰ বাবে, তাৰপিছত তাকে 100 বা 120 ml মান খুৱাই লৈ অকণমান সৰুৰে পৰাই তাক কাম কৰিবলৈ দিয়ে। যিবিলাক সি এক্টিভিটিজ, বেবী এক্টিভিটিজ যিবিলাক সি কৰে। অচনা বেটা কি উঠালা, বাল্টি উঠাই দিলা, বাল্টি উঠাই দিলা নিজে মুতিলা চিচি। অলপ খেলাৰ পিছত তাৰ যিহেতু ভোক লাগে, যদি মই ঘৰত থাকোঁ মই তেতিয়া ফাৰ্ষ্ট মিল হিচাপে ৰাগি খুৱাওঁ বা চুজি এনেকৈ বইল কৰি খুৱাওঁ। মই সকলোবিলাক জনাম, কিন্তু আইতাকে প্ৰথমতে তেনেকৈ ৰাগি খোৱাৰ পিছত বা কেতিয়াবা ভাতেই খুৱায়, খোৱাৰ পিছত তাক গা চা ধুৱাই চাফ চিকুণ কৰি লৈ দিনটোৰ বাবে এটা ডাইপাৰ পিন্ধাই লয়। আৰু এই ডাইপাৰত বৰ্তমান মই ব্যৱহাৰ কৰি আছোঁ মানুহৰ বাবে লিডল এঞ্জেল প্ৰিমিয়াৰ পেন্স এক্সেল, 12-15 kg যোনটো ৱেইট হয় সেইটো। আৰু ইয়াত 34টা পেণ্ট থাকে, খুব ছফ্ট হয়। আৰু বাকী মই কিছুমান পেণ্টো চাওঁ, তাৰ মানে পিন্ধালে কাটা নিচিনা হৈ থাকে ন, মানে অকণমান টাইট ৰাবাৰবিলাকে ধৰে। এইটো কিন্তু একদম তেনেকুৱা নহয়, খুব ছফ্ট হয়, এল'ভেৰা মিক্স থাকে, প্লাছ মানে বহুতখিনি এবজৰ্ব কৰে বেলেগৰ তুলনাত, মানে 10 গুণ ভাল প্ৰডাক্ট দেই। মই এনেও বেবীৰ ক্ষেত্ৰত যিকোনো প্ৰডাক্ট ইউজ নকৰোঁ, তাৰ ক্ষেত্ৰত একদম বাছি বাছি চাওঁ। আৰু 12 ঘণ্টালৈকে এইটোৱে মানে তাৰ ইউৰিন এবজৰ্ব কৰাৰ কেপাচিটি থাকে। তাৰ লগতে আমাৰ যিটো মাকবিলাকৰ বিৰাটেই টেনচন, এটা ডাইপাৰ চুজ কৰোঁতে তাৰ ৰাছ হ'ব নেকি, মানে কাটা নিচিনা হ'ব নেকি, যিহেতু পেণ্টবোৰ পিন্ধাই থ'লে কাটে ন, তো এইটো মানে একদম আপোনালোকে টেনচন ল'ব নালাগে, ইমানেই হয়। মানে মই তাক 12 ঘণ্টা পৰ্যন্ত পিন্ধাওঁ আৰু ৰাতিটোতো পিন্ধাই থওঁ। আৰু এইটো ডাইপাৰৰ চবতকৈ ভাল কথাটো কি জানেনে, এই যে দেখিছে য়েল্ল' কালাৰ লাইনটো, যেতিয়া ডাইপাৰটো ফুল হৈ যায় তেতিয়া এইটো অট'মেটিক ব্লু কালাৰ হৈ যায়। গতিকে আমি এই মাকবোৰে মানে টেনচন লৈ থাকিব নালাগে যে ডাইপাৰটো ফুল হৈছে নেকি, চাই চাই থাকিব নালাগে। অট'মেটিক যেতিয়া এইটো ব্লু কালাৰ হৈ যাব আপুনি ডাইপাৰটো চেঞ্জ কৰি দিব। ৰাতিপুৱা তাক 8টামান বজাত প্ৰথমতে লেক্টোজেন বা নান সেয়া খোৱাৰ পিছত ফাৰ্ষ্ট ব্ৰেকফাষ্ট হিচাপত তাৰ প্ৰায় 9:30 বজাত এয়া খোৱা হয় ৰাগি। ৰাগি হৈছে হাই প্ৰটিনযুক্ত এটা বেবী ফুড হয়, তো মই এইটো ফ্লিপকাৰ্টৰ পৰা প্ৰচেছ কৰিছিলোঁ। এইখিনি পানী দি একদম পূৰা চাহ পিঠাগুড়ি বইল কৰাৰ নিচিনা প্ৰায় 10 মিনিটমান বইল কৰাৰ পিছত তাক খোৱাই মেলাই লওঁ। আৰু কেতিয়াবা তাক আইতাকে এনেকৈ ফুৰাবলৈ লৈ যায়, তাৰপিছত ধৰক ঘৰৰ বিভিন্ন কামৰ বস্তু বজাৰলৈ গ'লে তাক তৰি থৈ যাব নোৱাৰে, তাকো তেনেকৈ লৈ কৰি যায়। আৰু তাৰ পৰা অহাৰ পিছত প্ৰায় 12টামান বজাত তাক অকণমান ফ্ৰুটছ দিয়া হয়, ডালিম থাকিলে ডালিম, যি যি দেখিছে আৰু, কল থাকিলে ঘৰুৱা কলো দিয়া যায়। আজি একদম ভোগৰ নিচিনাকৈ দিছোঁ তাক, আচলতে ৰাতিপুৱাৰ সাঁজটোত হালধি নিদিয়াকৈ ভোগৰ নিচিনাকৈ দিওঁ। এদিন যদি হালধি দিওঁ আগদিনা ৰাতিপুৱাৰ সাঁজত,
দুপৰীয়া সাজত মই হালদি দি পেলাই খিচিৰি দিওঁ আৰু ৰাতিপুৱাৰ সাজত যি যি ভেজিটেবল দিওঁ ধৰক আলু দিওঁ বা কিবা বিন দিলোঁ কিন্তু দুপৰীয়া সাজলৈ মই টেষ্টটো অকণমান বদলাই দিওঁ তেতিয়া দুপৰীয়া সাজত ধৰক ৰঙালাও দিলোঁ গাজৰ দিলোঁ মানে শাক চব্জিখিনি বেলেগ বেলেগ কৰি দিওঁ অকণমান খেলিবলৈ কৰিবলৈ দিওঁ আৰু তাৰপিছত কোনোবা দিনা মই এয়া আজি পিঠাগুড়ি হেৰি কৰি আছোঁ পিঠাগুড়ি সিজাইছোঁ খালি এটা কথা কওঁ যদি পিঠাগুড়ি খুৱাওঁ ইভিনিং টাইমত পিঠাগুড়ি খোৱালে গেছ হয় বুলি কয় তেতিয়া মই কিন্তু বনি চনটো ব্যৱহাৰ কৰোঁ Twinkle, twinkle, little star. How I wonder. Oh. Kino? Oh, ito tumar tumi ito man khaba lagibo. তাৰপিছত মই নিজৰ সৰু সুৰা যদি ফাঁকে ফুকে মিলাওঁ স্কুলৰ কাম ঘৰৰ কাম তেনেকৈ মিলাই মেলি কৰোঁ আৰু সেইখিনি সময়তে তাক সি ককাক আইতাকৰ লগত খেলে আচলতে ভিডিঅ'ত ককাক বেছিকৈ উঠে কাৰণ আইতাকে তাক ককাকৰ ওচৰতে আইতাক ভাত বনাবলৈ যায় আৰু সেইখিনি সময়ত মই যিহেতু আবেলি সময়খিনি পাওঁ মই নিজৰ কামত অকণমান হেলি ব্যস্ত হওঁ ককা হৈছে পিছত বহিলেও গাড়ী চলে আমি আহিছোঁ অকণমান ওলাই এওঁ মোক লৈ আহিছে দেওবাৰ বিশেষ আৰু আহি পেলাই পাণ খাবলৈ এওঁ মুখত এওঁ পাণ সোমোৱালে আৰু ইয়াত আহিছোঁ বিজয়দাৰ পাণ ভাণ্ডাৰ এওঁ চব পাণ মানে বিজয়দাৰ তাৰ পৰাই লয় আৰু চাহ গোটেই পাণ বনাই আছে মিঠা পাণ মিঠা পাণ মিঠা পাণ যোৰহাটৰ সকল আহিব মানে ওৱান অফ দ্য বেষ্ট পাণ ভাণ্ডাৰ মানে বহুত ভাল পাণ বনায় চাওক একদম ভিৰ হৈ আছে গ্ৰাহক ৰৈ আছে ইফালে সিফালে চব ৰৈ আছে সন্মুখত সেয়া স্কুটি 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 ইমান গাঁৱৰ পৰা মুখত আঘা হৈছে আৰু ভাল চটপটি প্ৰথমতে ফুচকা খালোঁ পাণ তেওঁ খালে মুখ ৰঙা হৈ গৈছিল ধনু ৰৈ আছে আমাৰ ধনু আচলতে কি মানে আমি আইঅ খুলি দিয়া না অঁ পাৰিলোঁ আমি ওলাই আহিছোঁ হেৰি কৰিবলৈ লোকেল চিকেন ল'বলৈ প্লাছ মানলৈ লেক্টোজেন ল'বলৈ প্লাছ আৰু কি ল'বলৈ মাৰ কিবাকিবি মেডিচিন ল'বলৈ আৰু সেইকেইটা কামৰ বেছি কাম না সেই খোৱাৰ পৰা উঠোঁ তাক মাহঁতৰ হাতৰ চন্দাই পেলাই ওলাই আহিছোঁ আৰু অকল সন্ধিয়া সময়খিনিহে পাওঁ ওলাই আহিবলৈ বাকী সময় আজি পাণখন বৰ ধুনীয়া বনাইছে অইন দিনতকৈ আজি বেছি ভাল লাগিছে খাই আৰু কিবা ৰসগোল্লা ক'ত যোৱা বৌৰ লগত এয়া যে দেখিছে যোৰহাটৰ ফ্লাইঅভাৰৰ ওপৰত এয়া মানে কি হ'ল জানেনে আজি আমাৰ ঘৰলৈ ভাত খোৱাকৈ আহিছিলে এওঁৰ বৰ্তাৰ ছোৱালী বা ভিন্দু আৰু টিকলি ছোৱালীজনী তো তেওঁলোকে যোৰহাটৰ মানে ফ্লাইঅভাৰখন দেখা নাই আৰু চব মানুহবিলাকে ইমান ভিৰ কৰিছিলে ন ফ্লাইঅভাৰ চাওঁ তো আমি ভাবিলোঁ যে বাহঁতক ৰাতি আমি
বাহঁতৰ ঘৰ দেৰগাঁৱত। তো বাহঁতক ৰাতি ঘৰলৈ যোৱাৰ আগত আমি এপাক ফ্লাইঅভাৰো দেখুৱাওঁ। কিন্তু কি জানেনে, মই সেয়া চুলি পজ দিবলৈ শিকাইছিল যে চুলিখিনি এনেকৈ ঘূৰাওক এনেকৈ ঘূৰাওক, তেতিয়া মানে ভিডিঅ' বনাম আৰু ৰীল বনাম। কিন্তু দুৰ্ভাগ্যবশতঃ ইয়াত যে কেমেৰা লাগি আছিল গম নাপাওঁ। ৰাতিপুৱা স্কুল গৈছোঁ আৰু মোক দুজন মানে কৈছে কি হ'ল, কালি দেখোন ফ্লাইঅভাৰৰ ওপৰতে ৰাতি নৈশ যোৰহাটত ভিডিঅ' নিউজ চেনেলত ওলাই গ'ল। মোৰ বুকু ধম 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 ধম। তো সাৱধান, আপোনালোককো কৈছোঁ, খালি সেয়া চাওক মই চুলি কেনেকৈ উৰাইছোঁ, আইঅ' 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 আইঅ'। আৰু মানুহবিলাকেও পূৰা তাত সেয়া পাঞ্জাৱী লোকসকল দেখিছিলোঁ ভিডিঅ' কল কৰি কৰি কাৰোবাক দেখুৱাইছে। তাৰপৰা আহি মই মানুহক অকণমান খিচিৰি খোৱালোঁ। সেই মানুহ ভিডিঅ'টো শেষ কৰিবৰ কাৰণে একেবাৰে মানে অন্তিম পৰ্যায় পাহে, কিন্তু তাৰ আগতে মই তাক আকৌ ধুনীয়াকৈ ডাইপাৰ চাইপাৰ পিন্ধাই লৈ ডাইপাৰটোৰ কথা আকৌ এবাৰ কৈ দিছোঁ। এইটো হৈছে লিটল এঞ্জেলৰ এটা বেষ্ট বেবী ডাইপাৰ, যিটো 12 ঘণ্টালৈকে ন' লিকেজ মানে লিকেজ প্ৰুফ থাকে আৰু খুব ছফ্ট হয়, বেবীৰ স্কিনৰ বাবে বিৰাটেই ভাল হয়, একদম কোনো ধৰণৰ হাৰ্ম বা ৰাছ নাথাকে, খুব ভাল। আমাৰ মানেও এইটো লৈ পেলাই মানে সি নিজে পিন্ধিবলৈ ট্ৰাই কৰে, মই পিন্ধোৱাতকৈ সি নিজে পিন্ধিবলৈ বেছি ভাল পায়। গুড নাইট, গুড নাইট, গুড নাইট, গুড নাইট দিয়া, গুড নাইট দিয়া, গুড নাইট দিয়া।